আপুনিও দীর্ঘদিন ধৰি বিভিন্ন ৰোগত আক্ৰান্ত হৈ আছে নেকি? এটা বিশেষ হ্ৰদৰ পানীয়ে দূৰ কৰিব সকলো ৰোগ। হ্ৰদটোৰ পানীত স্নান কৰিলে দূৰ হ'ব আপোনাৰ সকলো ৰোগ। ঔষধি গুণেৰে পৰিপূৰ্ণ এই পানী। এবাৰ এই পানীত স্নান কৰিলে আঁতৰিব শৰীৰৰ সকলো ৰোগ। পৃথিৱীৰ এটা আচৰিত হ্ৰদ, যিটো হ্ৰদৰ পানী দেখিলে আচৰিত হৈ পৰিব আপুনি। সাধাৰণ পানীতকৈ এই পানীৰ ৰং সম্পূৰ্ণ বিপৰীত। কেৱল পানীয়ে নহয়, এই হ্ৰদৰ আছে বিশেষ গুণাগুণো। ঔষধি গুণেৰে পৰিপূৰ্ণ এই হ্ৰদটো আপোনাৰ শৰীৰৰ সকলো ৰোগ ব্যাধি নিঃশেষ কৰিব এই হ্ৰদৰ পানীয়ে। আপুনি হয়তো কোকাকোলা খাইছে, কোকাকোলাৰ দৰেই একেই এই হ্ৰদৰ পানী। এই পানীৰ গুণাগুণ জনাৰ পিছত আপুনিও যাবলৈ বিচাৰিব এই বিশেষ হ্ৰদটোলৈ। ব্ৰাজিলৰ এই হ্ৰদটো এতিয়া পৰ্যটকৰ বাবে অন্যতম আকৰ্ষণৰ কেন্দ্ৰবিন্দু। এই হ্ৰদৰ পানীত গা ধুলে শৰীৰৰ বহু ৰোগ নিৰাময় হয় বুলি কোৱা হয়, গতিকে ইয়াত দৈনিক পৰ্যটকৰ ভিৰ হয়। আচলতে এই হ্ৰদৰ পানী আৰু তলৰ মাটিত আছে বিশেষ খনিজ পদাৰ্থ, যাৰ বাবে এই পানীৰ ৰং শীতল পানীয় কোকাকোলাৰ দৰে। স্থানীয় প্ৰশাসনে দাবী কৰিছে যে এই হ্ৰদটোৰ সজীৱতাৰ গুণ আছে। বিশেষজ্ঞসকলৰ মতে হ্ৰদৰ পানীৰ ৰং আয়োডিন আৰু আইৰণৰ অধিক ঘনত্বৰ বাবেই পানীৰ ৰং এনেধৰণৰ। এই পানীত গা ধুলে শৰীৰৰ বাবে উপকাৰী বুলি দাবী কৰিছে স্থানীয় প্ৰশাসনে। এই হ্ৰদলৈ যোৱাটো ইমান সহজ নহয়। অৰণ্যৰ ভিতৰত কমেও 5 ঘণ্টাৰ সময় আপুনি খোজকাঢ়িব লাগিব। হ্ৰদটোৰ আচল নাম হৈছে আৰাৰা কুৱাৰা মাতাদা এট্ৰেলা। আটলাণ্টিক বৰ্ষাৰণ্য সংৰক্ষিত বনাঞ্চলত অৱস্থিত এই হ্ৰদটো। নিউজ ডেস্ক ৰিপৰ্ট, কাৰ্ডেন ট্ৰেণ্ড আছাম।